আজি আমি বৰ অসম গঢ়োতা যিজন ব্যক্তিয়ে হাতৰাজ মাৰি একৰাজ কৰি অসম এই ধাৰণাটোৰ সৃষ্টি কৰিছিল আমি সুকাফাৰ প্ৰতিমূৰ্তি ইয়াত উদ্বোধন কৰিলোঁ আজি অসম দিৱসৰ দিনা আমি সুকাফাৰ প্ৰতিমূৰ্তি উদ্বোধন কৰিবলৈ পাই নিজকে বৰ গৌৰৱান্বিত অনুভৱ কৰিছোঁ যোৱা বছৰ 2 ডিচেম্বৰ দিনা এই সুকাফা উদ্যান আৰু সুকাফাৰ প্ৰতিমূৰ্তিৰ আধাৰশিলা স্থাপন কৰা হৈছিল অসমীয়া জাতি গঢ় দিয়াৰ ক্ষেত্ৰত চাউলুং সুকাফাই যেনেদৰে এটা আদৰ্শ দেখুৱাই গ'ল বৰ অসম গঢ়াৰ যি আদৰ্শ দেখুৱাই গ'ল সেই সময়ত এটা অসমৰ ধাৰণা সৃষ্টি কৰাত সুকাফাৰ যি অৱদান সেই অৱদানক আমি সদায় শ্ৰদ্ধাৰে সোঁৱৰিব লাগিব আৰু তেখেতৰ যি আদৰ্শ যে হাতৰাজ মাৰি একৰাজ কৰা অৰ্থাৎ বিভিন্ন জনগোষ্ঠীৰ মাজত সম্প্ৰীতিৰ সৃষ্টি কৰা সুকাফাৰ সেই সময়ত যি শক্তি আছিল সামৰিক শক্তি বৰাহী মৰাণসকলক হয়তো পৰাভূত কৰা তিনি স্বাভাৱিক আছিল কিন্তু তাকে নকৰি সম্বন্ধ সৃষ্টি আৰু সম্প্ৰীতি সৃষ্টিৰ জৰিয়তে তেখেতে এটা আদৰ্শ দেখুৱাই গৈছে সেই আদৰ্শ আজিৰ ক্ষেত্ৰতো যিহেতু অসমখন বিভিন্ন জাতি জনগোষ্ঠীৰে ভৰপূৰ বিভিন্ন জনগোষ্ঠীৰ মিলনৰ ঠাই নিজৰ সংস্কৃতি নিজৰ পৰম্পৰা নিজৰ ঐতিহ্য বহন কৰাৰ পাছতো প্ৰত্যেক জনগোষ্ঠীৰ মাজত একতাৰে একতাৰ ভাৱ সৃষ্টি হৈ বৰ অসম গঢ়াৰ বাবে আমি সকলোৱে চাউলুং সুকাফাৰ আদৰ্শ সৰুগত কৰি যদি কাম কৰোঁ মই ভাবোঁ আমাৰ সমাজৰ পৰা বহুখিনি সমস্যা নোহোৱা হ'ব আজি অসম দিৱসৰ এই পবিত্ৰ ক্ষণত আমি সমূহ অসমবাসী ৰাইজলৈ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আমি ধনশিৰবাসী টাই জনগোষ্ঠীৰ উদ্যোগত লগতে গোলাঘাট সমন্বয় মঞ্চৰ সহযোগত ধুনীয়া কাৰ্যসূচীৰে চুকাফা দিৱস বা অসম দিৱস আমি উদযাপন কৰিছোঁ আৰু আজি দ্বিতীয় দিনা অৰ্থাৎ অসম দিৱসৰ দিনা আমি ইতিমধ্যে পতাকা উত্তোলন চাউলুং চুকাফাৰ প্ৰতিচ্ছবিত বন্তি প্ৰজ্বলন তাৰ পাছতে আমাৰ যি সপোন আছিলে যে সৰুপথাৰ নগৰৰ মাজমজিয়াত এটি চাউলুং চুকাৰ প্ৰতিমূৰ্তি স্থাপন কৰাৰ আজি বাস্তৱত ৰূপ পাইছে আৰু এই চেগতে আমি যিজন মহান ব্যক্তিৰ ফলত আমি এই চুকাফাৰ শিশু উদ্যানৰ প্ৰতিমূৰ্তিভাগ লাভ কৰি তেখেত সৰুপথাৰ সমষ্টি সন্মানীয় বিধায়ক বিশ্বজিৎ ফুকন ডাঙৰীয়ালৈ আমি সকলো ধনশিৰবাসী ৰাইজ তথা ধনশিৰবাসী টাই আহোম জনগোষ্ঠীৰ হৈ আন্তৰিক কৃতজ্ঞতা তথা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ইতিমধ্যে আমাৰ প্ৰতিমূৰ্তি শুভধন হৈ গৈছে ইয়াৰ পাছতে আমাৰ এটি সমন্বয় সাংস্কৃতিক শোভাযাত্ৰা আছে ইতিমধ্যে শোভাযাত্ৰালৈ বহুত দল সংগঠনে অংশগ্ৰহণ কৰিছে আৰু ধনশিৰবাসী বহু ৰাইজে আহি ইতিমধ্যে শোভাযাত্ৰাত আহি অংশগ্ৰহণ কৰিছেই তাৰ পাছতেই মুকলি সভা অনুষ্ঠিত হ'ব মুকলি সভালৈ আমি কেইবাগৰাকীও অসম বিশিষ্ট ব্যক্তিক আমন্ত্ৰণ জনাইছোঁ আৰু নিশালৈ এটি সাংস্কৃতিক সন্ধিয়া আয়োজন কৰিছোঁ আৰু সেই সাংস্কৃতিক সন্ধিয়াটো অসমৰ কেইবাগৰাকীও জনপ্ৰিয় কণ্ঠশিল্পীয়ে অংশগ্ৰহণ কৰিব আৰু গতিকে আমি আপোনালোকৰ যোগেদি সমূহ ধনশিৰবাসী ৰাইজক আমাৰ এই অসম দিৱসৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰিবলৈ আমি উদযাপন মিত্ৰ ভূমিকা বিনম্ৰতাই অনুৰোধ জনাইছোঁ।